Episode aja mau jenmadin, to jenmadin itu sebagai uskoi jenmadin, to sebagai aja logo, mana soal manusia macam mau logo ni macam birthday, to party show, hou ha kita ini party disu, birthday uli, to comment section out kabo happy birthday, babu uli jenabo, to begini aku tak sila to saya kok mau birthday, kena kayak kik party show, kiko isu, sob blogger dekhi bo. To sare kok bhabisu video tu bhal hobo boli au mo video tu bonwa nai man video bana regular diau nai kam thake kam kini koi lobo lage tapa video tu bonwa na ho he kane pohibo lage kan first year la gom pae yan pohibo lage second year lage second year jaldu bhal hobo libo na he kane man blog lag lagi un thaku majhe majhe ketiba blog bana he kini bhabisu akha goisu apnake tathapi apnake moram sene dise bonai dena wa to ekhini to sok video tu habisu akha bhal pabo boli to ekhini to efile sobe mugh boyal bue balloon phula ase a moi taun pahilu cake sek anilu ahi mane kya remote masu to bheti balloon chalun sok phula me ready kar ja phile moi ki koisu tapa phile moi dine ke balloon anilu edi bonai phuni ase to mane mu howa kata room room tu bonai howa ge nai design dibur ase এতিয়া নেকে সকা রুম টুম আ মই ফলে আৰু কো হে আৰু এটা ডিজাইন আছে ডিজাইনটো বা সালক সিনেমাটিক শট তাপা মই ফলে লগক গালে ৰখি আছো 2 ঘণ্টা আছে তাপা লগক নাই আছে অকমান ৰখি ৰাখক আপোনাক সিনেমাটিক শটটো চাই ল কেক কটা সময় লগাব হৈ গ'ল তো এতিয়া আমি কেক কাটো বোলো কেক কাটো কাটি চিটা বলে ও এটা খাই লল ল তাপা কাটা মো কাটা মো কইছে মাও খালে তার পিছত খব যাওয়াতে দিলে দাদা আর হামলা কইলে কি কইবা দিন হামলা কইলে কো হ্যাঁ মো কো হামলা কইলে কই না কো বুঝাছে লগে কইলে যাবে কাটা মো নিছে মানে বহুত কি হই গইলে কাসা দুয়ারে লগ তে গইলে তো সালাম ভিডিওটো Itu mau saya.
সবে ফিলে মই কেক চেক কাটি মিনি হৈ গ'ল হৈ মিনি এতিয়া ভাত বাইছে ভাত খাম গেল লগৰকেইটাৰ লগত তো মানে বোলো খাই ল'ম সো হে গাইছ ধুনীয়াকে কেক চেক কাটি মিনি লগৰকেইটা মানে আহিলে মানে একেবাৰে মানে অহা দেৰি হ'ল মানে সেইকেইটা ধুনীয়াকৈ ভাত ভাত কিছুমান লগৰকেইটাক ভাত খুৱাই দিলোঁ দে কিন্তু ভাত খোৱাই দিয়াৰ পিছত আৰু কেইটামান মানে আহি আছে আহি পিনি চিধা বাইকৰ পৰা নামি পিনি মোক মাতিলে মাতি পিনি মৰুণ দানা মাতি পিনি ধুনীয়াকৈ আজি কি কৰিলে ভিডিঅ'টো আপোনালোকে চাই লাগে বা দেখিলে লগৰবোৰে কি কৰিলে কি নাই আপোনালোকে তো তাৰপিছত ৰাতি পাৰ্টিটো কি হ'ল আপোনালোকে চাওক গতিকে লগৰখিনিয়ে লগৰ মানে বেছি নহয় চাৰিটা আছিলোঁ সেই আমি চাৰিটা ৰাতি কি কি কৰিলোঁ ৰাতিপুৱালৈকে আমি কি কি কৰিলোঁ ভিডিঅ'টো চাই লওক মানে বেছি দিব লাগে অকণমান দেখা চাব নহয় ইমানো দেখাও নাই না ভিডিঅ'টো লাষ্ট হৈ যাব সেইকাৰণে সেইডোখৰ চাই লওক যদি ভিডিঅ'টো চাই ভাল সেইডোখৰ পিছত নাচিব তৈয়াৰ হৈ গ'ল এয়া চিংগা ল'লে কিনা চিংগা এইবাৰ চাই দিয়া ভিডিঅ'টো চাই কেনেকৈ পালে কেনেকুৱা পালে কি পালে ভাল পালে যদি যদি ভিডিঅ' চাই ভাল পালে তো কমেণ্ট ছেকশ্যনত ক'ব হেপী বাৰ্থডে বাবু ভাই বাবু ভিডিঅ'টো চাই আপোনাৰ ভাল লাগিছে বুলি প্লিজ কমেণ্ট কৰি জনাব আৰু যদি ভিডিঅ'টো চাই যদি ভাল পায় তো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু যদি নতুনকৈ যদি ভিডিঅ'টো আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কিনাৰত থকা বেল আইকনটো প্লিজ ক্লিক কৰি দিব তেতিয়া মই যেতিয়া ভিডিঅ' আপোনালোকক আপডেট দিওঁ তেতিয়া আপুনি লগালগ ভিডিঅ'টো আপোনালোকে পাই যাব তো সেইখিনিয়েতো সেইখিনিয়ে ক'লোঁ তো আজিলৈ ইমানেই ভিডিঅ'টো হেপী বাৰ্থডে' বাবু কমেণ্ট কৰি জনাব তো বাই বাই টাটা।